আজি আমি গণেশ বাবাক ভোগ এভাগ আগবঢ়াইছোঁ। এইকাৰণে আগবঢ়াইছোঁ, আজি বহুদিন ধৰি গণেশ বাবাসকলে আমাৰ এই অঞ্চলটোত বিভিন্ন অঞ্চলত ঘৰ দুৱাৰ ভাঙি অশেষ মানুহক যন্ত্ৰণা দিছে। সেই অৰ্থে আমি আজি এভাগ ভোগ পাতিছোঁ, যাতে তেওঁলোক আমাৰ ইয়াৰ পৰা গৈ পাহাৰৰ দিশে গতি কৰে আৰু তেতিয়া আমাৰ সকলোৰে শান্তি হ'ব বুলি আমি মনতে কামনা কৰি আজি এই ভোগভাগ তেওঁলৈ আমি আগবঢ়াইছোঁ।